নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, কাইলৈ অৰ্থাৎ 27 ডিচেম্বৰৰ অসম বন্ধ কাৰ্যসূচী বাতিল কৰা হৈছে। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, কাইলৈ অৰ্থাৎ 27 ডিচেম্বৰত যি অসম বন্ধ আছিল সেই অসম বন্ধ কাৰ্যসূচী বাতিল কৰিছে কৃষক শ্ৰমিক উন্নয়ন পৰিষদে। এইটো প্ৰেছ বিজ্ঞপ্তি দিছে। প্ৰেছ বিজ্ঞপ্তিত কি কোৱা হৈছে, এই অসম বন্ধ কিহৰ কাৰণে দিছিলে কৃষক শ্ৰমিক উন্নয়ন পৰিষদে আৰু কিহৰ কাৰণে উঠাই ল'লে, সবিশেষ আপোনালোকক এইটো ভিডিঅ'তে জনাই দিম। মাত্ৰ 1-2 মিনিটৰ ভিডিঅ' হ'ব। ভিডিঅ'টো আপোনালোকে একেবাৰে প্ৰথমৰ পৰা শেষলৈ অতি মনোযোগেৰে চাই থাকিব, মাজৰ পৰা যাতে 1 ছেকেণ্ডো কাটি নাচায়, কিয়নো যদি আপোনালোকে মাজৰ পৰা কাটি কাটি চায় তেতিয়াহ'লে কিন্তু আপোনালোকে বুজি নাপাব। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, এইটো আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে কৃষক শ্ৰমিক উন্নয়ন পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ প্ৰেছ বিজ্ঞপ্তি। ইয়াতে কি কোৱা হৈছে চাওক, ছাত্ৰ ছাত্ৰী পৰীক্ষাৰ্থীৰ অনুৰোধৰ প্ৰতি লক্ষ্য ৰাখি 27 ডিচেম্বৰ 2019 তাৰিখৰ অসম বন্ধৰ কাৰ্যসূচী 30 ডিচেম্বৰলৈ পিছুৱাই দিছে কৃষক শ্ৰমিক উন্নয়ন পৰিষদৰ লগতে সমৰ্থনকাৰী দল সংগঠনে। নাগৰিকত্ব সংশোধনী আইন কা বাতিলৰ দাবীত আৰু এই আন্দোলনত কাৰাবন্দী হৈ থকা সকলো নেতা কৰ্মীক বিনা চৰ্তে মুক্তিৰ দাবীত কৃষক শ্ৰমিক উন্নয়ন পৰিষদ আৰু ৰাজ্যৰ 10টাকৈ সংগঠনে আহ্বান জনোৱা 27/12/2019 তাৰিখৰ 12 ঘণ্টীয়া অসম বন্দৰ কাৰ্যসূচী অহা 30/12/2019 তাৰিখলৈ পিছুৱাই দিছে। বন্দৰ আহ্বান জনোৱা দল সংগঠন কেইটাই এক প্ৰেছ বিজ্ঞপ্তিযোগে সংগঠনসমূহৰ নেতৃত্ব জানিবলৈ দিয়ে যে পৰীক্ষাৰ্থী, অভিভাৱক, শিক্ষক সমাজৰ প্ৰতি সন্মান জনাই এই বন্দৰ কাৰ্যসূচী পিছুৱাই দিয়া হৈছে। উল্লেখযোগ্য যে 27 ডিচেম্বৰত বিভিন্ন ধৰণৰ পৰীক্ষা অনুষ্ঠিত হ'ব। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে, ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষাৰ প্ৰতি সন্মান জনাই 27 ডিচেম্বৰৰ অসম বন্দ কাৰ্যসূচী বাতিল কৰিছে বন্দ সমৰ্থনকাৰীসকলে।